শ্রদ্ধাঞ্জলি জ্ঞাপন করি মোট প্রতিবাদ সপ্তাহ পয়সী আমাকে বুঝি দেখায় মই নদীর পৰা সাগৰলৈ যাব পাৰোঁ সাগৰৰ পৰা নদীলৈ ঘূৰিও আহিব পাৰোঁ মানুহৰ বাৰে বাৰে এনেকৈ যাম সকলো ভাবি আৰু হিন্দু উপায় দিব মৰমৰ উপহাৰ দিব দুবৰি খোজ কাঢ়িব পাৰোঁ যদি আহি মই তোমাক দুবৰি বীজ মানৰ বীজ দেখলে ধন্যবাদ। কবিতা ভাল পোৱা মৃত্যুদিনাৰ গান এটা গান হৈ গ'ল সেই গানটো শিল্পীৰ দ্বাৰাই গাব বহুত বিপদ কিন্তু আজি মই মই জুবিন গাৰ্গৰ বাবে কান্দিব পৰা নাই মই জুবিন গাৰ্গৰ বাবে ৰাস্তালৈ ওলাই অহা নাই কেণ্ডেল এটা মই জুবিন অনুৰাগী মোৰ দুখৰ বাহিৰে মোৰ বুকুৰ বাহিৰে ভিতৰে অহৰহ জুবিনৰ মই জুবিনক ভাল পাওঁ বুলি আকৌ কৰি ফুৰা নাই মই জুবিনক ভাল পাওঁ বুলি কৰিব পৰা নাই তথাপিও মই জুবিন জুবিন গাৰ্গে মোক কথা ক'বলৈ শিকাইছে তাকো আঘাত কৰিবলৈ শিকোৱা নাই জুবিন গাৰ্গে মোক বিদ্ৰোহী হ'বলৈ শিকাইছে উদ্ভণ্ডালি কৰিবলৈ শিকোৱা নাই জুবিন গাৰ্গে মোক মানুহক সহায় কৰিবলৈ শিকাইছে মানুহৰ অসুবিধা মানুহক অসুবিধা দিবলৈ শিকোৱা নাই জুবিন গাৰ্গে মানুহক ভাল পাবলৈ শিকাইছে কাকো বেয়া পাবলৈ শিকোৱা নাই জুবিন গাৰ্গক ভাল পাওঁ বুলি মই বহুত লিখি লোৱা নাই ভাল পাওঁ বুলি মই মিছিলত যোৱা নাই ভাল পাওঁ লৈ আছোঁ কেৱল ল'বলৈ দিছে জুবিন দাই অলপ কৈছোঁ জুবিন দা
মই চৰি মই নাই মই মই এখন জুবি নকৰোঁ আমি নৱকৰ্মীতা ইয়াত আহিবলৈ নৱকৰ্মীতাৰ জুবিনক লৈ এটা লিখা কবিতা আছে। কৰিবলৈ ভাল লাগে নমস্কাৰ। হঠাৎই যেন হেৰাই গ'ল এটি কাহিনী, যি কাহিনীৰ মাজত উঠলি উঠিছিল আমাৰ মন, আপোনাৰ মন, মানুহৰ মন। অগণন হৃদয়ৰ সংগ্ৰাম সামগ্ৰী এটি কাহিনী হঠাৎ হেৰাই গ'ল। এটি বিশাল অনুষ্ঠানৰ যেন আধৰুৱা সমাপ্তি হ'ল। বহু কাৰ্যসূচী দুটুকে